অসম ভিত্তিত ভিত্তেজপুরত অনুষ্ঠিত হয় ইতিহাস উক্ত ডবা খেলার ইতিহাস অংশগ্রহণ করে ভিন্ন প্রান্তর সকলে। শোণিতপুর জেলার ডবা খেলর একাডেমির উদ্যোগত তিনদিনিয়া কার্যসূচী অনুষ্ঠিত হয় এই প্রতিযোগিতা খনির ইতিহাস উক্ত প্ৰতিযোগিতাখনি শোণিতপুৰ জিলাৰ শ্ৰেষ্ঠ এছ'চিয়েচন কণ কণ ল'ৰা ছোৱালীক প্ৰাধান্য উৎসাহ জগাবলৈ তেজপুৰ তথা অসমৰ ভিন্ন প্ৰান্তৰ পৰা শিশুসকলৰ লগত অভিভাৱকসমূহ আহি নিজৰ সন্তানক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰাৰ উৎসাহ জগাই তুলিছে উল্লেখ যে দেওবাৰৰ পৰা এই প্ৰতিযোগিতাখনি তেজপুৰ দৰং মহাবিদ্যালয়ত আৰম্ভ কৰি মঙলবাৰলৈকে চলিব বুলি মন্তব্য কৰে ইতিমধ্যে তেজপুর দরং মহাবিদ্যালয়ের প্রেক্ষাগৃহ অনুষ্ঠিত হওয়া এই ডবা খেলার ডর ইতিহাস অংশগ্রহণ করে চারি পাঁচ বছরের লড়ীকে ধরে পনের বছর বয়সর লৈকে উপস্থিত থাকে লগতে তেজপুৰৰ কেয়ার হাসপাতালের চিকিৎসক সকলে উপস্থিত থাকে যাতে কণ কণ শিশু অর্থাৎ ইউ বোন্ধৰ ভিতৰত প্ৰতিযোগীসকলৰ লগতে অভিভাৱকসকলৰো গৌৰৱৰ প্ৰভাৱত একো অসুবিধা নহ'বৰ বাবে উদ্যোক্তাসকলে আয়োজন কৰিছে এই সন্দৰ্ভত দবা খেলৰ উদ্যোক্তাই কি ক'লে শুনোৱা হওক মই এইটো কৈলোঁ মানে ইয়াতে যিমান পাৰ্টিচিপেচন হৈছে এইবাৰ এইটো মানে অসমৰ ডবা ইতিহাসত চবচে বেছি পাৰ্টিচিপেচন যিকোনো টুৰ্ণামেণ্টেই হওক ৰেডিঙেই হওক অল আছামেই হওক ইমান ডাঙৰ ইমান পাৰ্টিচিপেশ্যন কেতিয়াও হোৱাকৈ নাই ইনফেক্ট আমি পাৰ্টিচিপেচন যোনটো আমাৰ জইনিং হেৰিটো আমি বন্ধ কৰিব লগা হৈছে ইমান মানে আমি সঁহাৰি পাইছোঁ মানে গোটেই অসমৰ মানে প্লেয়াৰৰ পৰা সেইটো মানে ডাঙৰ এটা মানে আমাৰ কাৰণে মানে খুব গৰ্বৰ কথা তেজপুৰবাসী হিচাপে তেজপুৰ জিলা সন্থা তেজপুৰ চি এছ একাডেমীৰ কাৰণে যে ইমান মানে সঁহাৰি আমি গোটেই অসমৰ পৰা পাইছোঁ ইয়াতে চাওক কেটেগৰী হ'ল আণ্ডাৰ ছেভেন আণ্ডাৰ ইলেভেন আণ্ডাৰ ফিফটিন সেই হিচাপে ধৰক আপোনাৰ সাত বছৰ পোৱালিৰ পৰা পোন্ধৰ বছৰৰ ভিতৰলৈকে চবেই খেলি আছোঁ পাঁচলিছত এবাৰ দবা প্ৰতিযোগিতা হৈছিল আন্তঃৰাষ্ট্ৰীয় আপোনাৰ ইয়াত আমাৰ চাৰিশ বাইছজন প্ৰিয়া জইনিং কৰিছে সদৌ অসম ভিত্তিত অলপ সময় বিভিন্ন জিলাৰ পৰা আহি পেলাই আৰু আমাৰ ইয়াৰ পৰা যিখিনি আমাৰ খেলৰ চিলেকশ্যন হ'ব চাৰিজনকৈ সাত আণ্ডাৰ ছেভেন গ্ৰুপত চাৰিজনকৈ চিলেকশ্যন হয় বইজ ডালত আঠজন হ'ব তাৰে ইলেভেনৰ গ্ৰুপতো তেনেহ'লে চাৰিজন চাৰিজন আঠজন হ'ব আৰু ফিফটিনো চাৰিজন চাৰিজন আঠজন হ'ব গতিকে সেই চাৰিজন চাৰিজন আঠজনক আমি ইয়াৰ পৰা নেশ্যনেল খেলিবৰ কাৰণে চিলেকশ্যন কৰা হয় সেইটোৱে আমাৰ খেলৰ ইয়াত আমাৰ অলপ চনৰ বছৰেকীয়া এটা খেলৰ হেৰি জিলা ভিত্তিত আন্তঃজিলা হয় এইটো জইণ্ট ফিজ হিচাপে হয় কৰা হৈছে আমি ছশ টকাকৈ লোৱা হৈছে এজন প্লেয়াৰ পৰা জইণ্ট ফিজ হিচাপে ন নহয় নহয় এই বিভিন্ন জিলাৰ পৰা অহা ধৰক বিভিন্ন জিলা হয় লখিমপুৰ ডিব্ৰুগড় তিনিচুকীয়া আপোনাৰ শিৱসাগৰ যোৰহাট তেনেকৈ শিলচৰ বঙাইগাঁও আপোনাৰ নলবাৰী গোটেই অসমত যিমান কেইখন জিলা আছে গোটেইখিনিৰ পৰা আহিছে কিছুমান জিলা অকণমান কম আছে প্লেয়াৰ তেজপুৰৰ পৰা বিশ্বজিৎ কলিতাৰ ৰিপৰ্ট দি নৰ্থ ইষ্ট